সিস্ট এটা হৈছে এটা টিউমাৰ টাইপৰ বস্তু যত যিটো অৰ্গেনটো অলপ ডাঙৰ হৈ যায়, জোখতকৈ ডাঙৰ হৈ যায়। সিস্ট বুলি ক'লে আমাৰ গাইনোকলজিকেল সিস্টৰ ভিতৰত অভাৰিয়ান সিস্ট, তোমাৰ প্ৰশ্নকেইটা মই আগতে মোক যেতিয়া দিছিলা তুমি বাৰে বাৰে তুমি তাত ইউটাৰাছৰ সিস্টৰ কথা, ইউটাৰাছত কিন্তু কোনো সিস্ট নহয়, ইউটাৰাছ ইজ এ ছলিড অৰ্গেন। ইউটাৰাছটো হৈছে জৰায়ু, জৰায়ুটোৰ দুফালে দুটা ডিব্বাশ হৈ থাকে, অভাৰী বুলি কোৱা হয়, আৰু সিস্ট হয় অভাৰী। ইউটাৰাছটো টিউমাৰ হয়, সিস্ট নহয়। টিউমাৰ আৰু সিস্টৰ দুটা ডিফাৰেঞ্চো বহুত থাকে। সিস্ট ইজ এ কাইণ্ড অফ টিউমাৰ, কিন্তু টিউমাৰ বুলি ক'লে আচলতে বহুত ধৰণৰ সিস্ট পায়। টিউমাৰটো কেতিয়াবা ছলিড হ'ব পাৰে, আৰু সিস্ট মানে হৈছে ছলিড নহয়, তাৰ ভিতৰত ফ্লুইড থাকে। সিস্ট শব্দটো আমি যেতিয়া কওঁ, সিস্টৰ অৰ্থটো হৈছে কি, এটা লেয়াৰ এটা আছে, এটা কভাৰ এটা আছে, কভাৰৰ ভিতৰত কিছুমান ব্লাড বা কেনেধৰণৰ ফ্লুইড জমা হৈ আছে, দেট ইজ কল্ড সিস্ট। কিন্তু টিউমাৰ বুলি ক'লে এইটো সিস্টো হ'ব পাৰে, এইটো টিউমাৰ ছলিডো হ'ব পাৰে, টিউমাৰ ছেমি সিষ্টিক ছেমি ছলিড, অৰ্থাৎ আধা সিষ্ট হ'ব পাৰে, আধা ছলিড হ'ব পাৰে। গতিকে জৰায়ুৰ ভিতৰত আমাৰ মেক্সিমাম টিউমাৰ হয় ইউটাৰাছত, আৰু ইউটাৰাছত টিউমাৰবিলাকক কয় মায়োমা বা ফাইব্ৰোমায়োমা বা লিঅ'মায়োমা, এইটো ছলিড টিউমাৰ। আৰু ইউটাৰাছৰ টিউমাৰটো বৰ ডাঙৰ এটা চেপ্টাৰে হয়। কিন্তু তুমি সিষ্টৰ কথা যেতিয়া সুধিছা, তেতিয়া মই অভাৰী ফালে গৈছোঁ। সিষ্টবিলাক খুব চিম্পলি মানুহক ক'বলৈ গ'লে অভাৰিয়ান সিষ্ট বুলি যিটো কোৱা হয়, তাত দুটা ধৰণৰ সিষ্ট হ'ব পাৰে, এটা হৈছে বিডাইন, মানে যিটো এটা সহজ কথা যিটো কেঞ্চাৰ নহয়, আৰু এটা হৈছে কেঞ্চাৰ। গতিকে সিষ্ট দুটা ধৰণৰ অভাৰিত হ'ব পাৰে, এটা বিডাইন সিষ্ট আৰু এটা কেঞ্চাৰ সিষ্ট বা মেলিগনেণ্ট সিষ্ট। গতিকে বিডাইন সিষ্টবিলাক মেক্সিমাম 70% কেছত সাধাৰণতে যিবিলাক সিষ্ট দেখা যায় সেইবিলাক হৈছে বিডাইন, আৰু সেইবিলাকৰ কাৰণে আমি খুব এটা বেছি চিন্তা নকৰোঁ, কিন্তু ডায়েগনচিছ হোৱাটো খুব দৰকাৰ। আৰু মেলিগনেন্স যেতিয়া হয়, মানে কেঞ্চাৰ সিষ্ট হয়, তেতিয়া কিন্তু খুব সোনকালে ডায়েগনচিছ হোৱাটো দৰকাৰ। সিষ্টবিলাক ডায়েগনচিছ কৰিবৰ কাৰণে মহিলাগৰাকীয়ে সাধাৰণতে যিকোনো বয়সৰ সিষ্ট হ'ব পাৰে। কেতিয়াবা এনেকুৱা দেখা যায় ছোৱালীজনীৰ তাইৰ মেনাৰ্কি হোৱাই নাই, তাইৰ ঋতুস্ৰাৱ আৰম্ভ হোৱাই নাই 8 বছৰ বয়সত, 9 বছৰ বয়সত, তাতকৈও সৰুতে কেতিয়াবা সিষ্ট হ'ব পাৰে, খুব ৰেয়াৰ কিন্তু। আৰু সাধাৰণতে ৰিপ্ৰডাক্টিভ যিটো এইজ থাকে, ফ্ৰম চাপ'জ 20 to 45, সেইখিনি সময়ৰ ভিতৰতে বহুতৰ সিষ্ট হয়, আৰু 45 ইয়াৰ্ছৰ পিছতো বহুতো সিষ্ট হয়। গতিকে এক্সট্ৰিমছ অফ এইজত যিকেইটা সিষ্ট হয়, খুব সৰুতে হ'লে আৰু বয়স যেতিয়া বাঢ়ি গৈ থাকে, বয়স বাঢ়ি যোৱাৰ লগে লগে সিষ্টবিলাক সাধাৰণতে মেলিগনেণ্ট বা কেঞ্চাৰ হোৱাৰ চান্সটো বেছি থাকে। গতিকে আমি যেতিয়া মহিলাগৰাকী তেওঁলোকে এটা অসুবিধা লৈ আমাৰ ওচৰলৈ আহে, আৰু এটা কথাটো মানুহে জনা দৰকাৰ যে পেটৰ ভিতৰত যিটো ডিম্বাশয় দুটা থাকে, এই ডিম্বাশয় দুটা যিকোনো ধৰণৰ টিউমাৰ বা সিষ্ট হ'লে পেইন বা তেনেকুৱা ধৰণৰ কোনো বিশেষ মানে উপসৰ্গ দেখা নাযায়। গতিকে আমাৰ ওচৰলৈ যেতিয়া আহে, তেতিয়া মানুহবিলাকে যথেষ্ট ডাঙৰ এটা সিষ্ট লৈ আহে, যিটো আমি পেটেদি এলবা আমি পালপেট কৰি হাতেৰে চুই পেলাই পাব পাৰোঁ। সেইটো কাৰণে এটা মানুহবিলাক সজাগ হোৱাটো দৰকাৰ। এই অভাৰিয়ান সিষ্টবিলাক পেইনফুল নহয়, যিহেতু পেইন নাথাকে, যিহেতু তাত কোনো বিষ বা তেনেকুৱা ধৰণৰ অসুবিধা নাপায়। কিন্তু আমাৰ ওচৰলৈ আহোঁতে সাধাৰণতে সিষ্টটো ডাঙৰ লৈ আহে। বহুত ক্ষেত্ৰত দেখা যায় কি, পেচেণ্টগৰাকী অন্য কিছুমান অসুখত ভুগি আছে, তেওঁ অলপ ক্ৰনিক এটা পেলভিক পেটৰ বিষ হৈ আছে, কেতিয়াবা মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটি হৈছে, কেতিয়াবা হয়তো ল'ৰা ছোৱালী হোৱাৰ অসুবিধা হৈছে। তেতিয়া আমি ইনভেষ্টিগেশ্যন কৰোঁতে, আল্ট্ৰাচাউণ্ড কৰোঁতে দেখা পাওঁ বা হাতেৰে চুওঁতে দেখা পাওঁ তেওঁৰ পেটত এটা সিষ্ট আছে। আৰু সিষ্টটো বিভিন্ন চাইজৰ হ'ব পাৰে, যিটো ৰিপ্ৰডাক্টিভ এজত অভাৰটো ডাঙৰ হয়, 5 cm, 4 cm ইমান লেংথত হ'ব পাৰে, আৰু যেতিয়া তেওঁ মাহিকাটো বন্ধ হৈ যায় অভাৰটো সৰু হৈ যায় 2 cm, 3 cm, যেতিয়া তাৰ কামটো কমি যায়। কিন্তু যেতিয়া অভাৰটোৰ চাইজটো তাতকৈ ডাঙৰ হয়, 5 cm হয়, 6 cm, 7 cm, 8 cm অভাৰী এটা পোৱা যায়, আৰু যেতিয়া অভাৰীটো সিষ্ট হৈ পেলাই পেটৰ ওপৰলৈ ওলাই আহে, আমি পেটত হাত দিলে গম পাওঁ যে দেৰ ইজ সামথিং ৰং ইন দ্য পেলভিছ, পেলভিছত কিবা এটা হয়তো লাম্প এটা আমি ফিল কৰিলোঁ, তেতিয়া আমি সিষ্টটো সাছপেক্ট কৰোঁ। আৰু কেতিয়াবা এনেকুৱাও হয় যে মানুহ মহিলাগৰাকী তেওঁ ইমানেই সিষ্টটোৰ কথা নাজানে, তেওঁলোকে ভাবে যে মোৰ পেটটো ডাঙৰ হৈছে, পেটত চৰ্বি হৈছে, সেইবুলি ভাবি থাকে। আৰু কিবা কাৰণে অসুবিধাৰ কাৰণে আমাৰ ওচৰলৈ আহিলে আমি গম পাওঁ, অঁ সেইটো দেখোন এটা ডাঙৰ সিষ্ট। গতিকে সিষ্টটো কেতিয়াবা গৈ পেলাই বুকুৰ ওচৰ পৰ্যন্ত পায়গৈ, তেতিয়ালৈকে মহিলাগৰাকীয়ে নাজানে যে ডাঙৰ সিষ্ট হৈছে। সিষ্টটো হোৱাৰ লগে লগে মহিলাগৰাকীয়ে অন্য কিছুমান উপসৰ্গ হয়, যেনে যিহেতু সিষ্টটো ডাঙৰ হৈ যায়, গতিকে খোৱাৰ খাদ্যনলীৰ ওপৰত যিহেতু প্ৰেচাৰ পৰে, বিশেষকৈ ষ্টমাকৰ ওপৰত, পাকস্থলীৰ ওপৰত, কাৰণে খোৱা বোৱাত অলপ ইৰেগুলাৰিটি হয়, ডিচপেপচিয়া এটা হয়, খাবলৈ মন নাযায়, আৰু অলপ খালে পেটটো ভৰি অহা যেন লাগে, অনবৰতে গেছ হোৱা যেন এটা ভাৱ হৈ থাকে, আৰু বমি ভাৱ হৈ থাকে, আৰু লাহে লাহে ক্ষীণাবলৈ আৰম্ভ কৰে। গতিকে বিনাইন হওক বা মেলিগনেণ্ট হওক, মানে কেঞ্চাৰ হওক বা নহওক, সাধাৰণতে মহিলাগৰাকী ক্ষীণাবলৈ আৰম্ভ কৰে যেতিয়া সিষ্টটো ডাঙৰ হয়, পেটৰ ওপৰলৈ উঠি আহে। কিন্তু পেলভিছৰ ভিতৰত যেতিয়া সিষ্টটো থাকে, তেতিয়া ইমান অসুবিধা নাপায়। গতিকে সিষ্ট মই কোৱাৰ নিচিনাকে বিনাইন সিষ্ট আৰু এটা মেলিগনেণ্ট সিষ্ট। বিনাইন সিষ্টবিলাকৰ আকৌ বেলেগ ধৰণৰ ভাৱ ভাগ থাকে, কিছুমান সিষ্ট একেবাৰে চিম্পল চেৰা সিষ্ট, এবিচিনাছ সিষ্ট, সেইবিলাকত মাত্ৰ সিষ্ট এটাৰ ভিতৰত কিছুমান ফ্লুইড থাকে।
তাৰ পৰা বিশেষ কোনো অসুবিধা নহয়। আৰু কিছুমান আকৌ ডাৰ্মইড চিষ্ট এনেকুৱা ধৰণৰ বস্তু, এইটো আমি যেতিয়া অপাৰেশ্যন কৰোঁ তাৰ চিষ্টৰ ভিতৰত আপুনি দেখিব চুলি থাকিব পাৰে, দাঁত থাকিব পাৰে, হাড় থাকিব পাৰে, মানুহৰ ছাল থাকিব পাৰে, এনেকুৱা ধৰণৰ কিছুমান বস্তু থাকে। সেইবিলাক লৈ পেলাই ভয় কৰাৰ দৰকাৰ নপৰে। যেতিয়া অপাৰেশ্যন কৰাৰ পিছত সেইখিনি উলিয়াই দিয়া হয় তাৰ পৰা অসুবিধা নহয়। এইটো বিভিন্ন কাৰণত মই কৈছিলোঁ যে অভাৰী এনেকুৱা এটা অৰ্গেন য'ত বিভিন্ন ধৰণৰ চেল থাকে, টিচু থাকে, সেইকাৰণে তাত বেলেগ বেলেগ ধৰণৰ টিউমাৰ হ'ব পাৰে। সেইখিনি মেক্সিমাম বিনাইন টিউমাৰ। আৰু সাধাৰণতে এজনী এগৰাকী মহিলাৰ যদি তেওঁৰ হঠাতে এদিন পেটৰ বিষ হ'ল, আমাৰ ওচৰলৈ লৈ আহিলে কি কাৰণে পেটৰ বিষ হ'ল, আমি যে পেটত চাই দেখিলোঁ যে তাইৰ টিউমাৰ আছিলে, টিউমাৰটো হয় কি টৰ্চন হৈ যায়। মানে চিষ্টটো কি হয়, চিষ্টবিলাক এটা চাইজ পোৱাৰ পিছত, ধৰক 8 centimeter বা 9 centimeter পোৱাৰ পিছত পেলভিছৰ পৰা, পেলভিক কেভিটি যিটো আছে তল পেটৰ পৰা ওপৰলৈ উঠি আহে পেটলৈ। সেইটো পেটটো মানুহৰ এটা খালী জেগাৰ নিচিনা, তাত মানে চিষ্টটো পাক খাই যায়। পাক খাই গৈ পেলাই সেইটো কয় টৰ্চন। আৰু টৰ্চন হোৱাৰ লগে লগে মহিলাগৰাকীয়ে গম পায় যে তেওঁ কিবা এটা অসুখ হৈছে, তেতিয়া আমাৰ ওচৰলৈ আহে দেখা যায় যে পেল মানে টিউমাৰটো টৰ্চন হৈছে। তেতিয়া কিন্তু আমি এটা ইমাৰ্জেঞ্চি অপাৰেশ্যন কৰিব লগা হয়। আৰু মোৰ ক্ষেত্ৰত যিহেতু অন্য কিছুমান অসুবিধাৰ কাৰণে আমাৰ ওচৰলৈ আহে, তেতিয়া আমি আল্ট্ৰাচাউণ্ড কৰি বা পেটৰ এক্সাম আমি হাতেৰে চুই পেলাই গম পাওঁ চিষ্ট হৈছে, এটা কনফাৰ্ম কৰোঁ। বিভিন্ন ধৰণৰ ডায়েগনষ্টিক মানে প্ৰচিডিউৰ্ছ আছে, সেইবিলাকৰ আমি আল্ট্ৰাচাউণ্ড আছে, ব্লাড টেষ্টো কিছুমান কৰিব লগা হয়। কিছুমান ব্লাড টেষ্ট আছে যিবিলাক ব্লাড টেষ্ট কৰি আমি গম পাওঁ যে টিউমাৰটো কেঞ্চাৰ নে এইটো নন কেঞ্চাৰ, সেইটো আমি গম পাওঁ। সেইবিলাক টেষ্ট কৰাৰ পিছত আমি প্লেন কৰোঁ চাৰ্জাৰীৰ কাৰণে। আৰু চাৰ্জাৰীটো সাধাৰণতে আনকমপ্লিকেটেড চিষ্টবিলাক আমি প্ৰায় লেপাৰস্কোপি কৰিব পৰা হয় যদি সুবিধা থাকে বা পেচেণ্টে এফৰ্ড কৰিব পাৰে। গভৰ্ণমেণ্ট হস্পিটেলত এইবিলাক সুবিধা আজিকালি বেছিকৈ এতিয়ালৈকে হোৱা নাই। লেপাৰস্কোপি কৰাৰ পিছতে দুদিনৰ পিছতে পেচেণ্টবিলাকে ছুটিব পাৰে। সেইটো মানে গল্প এইটোৰ কাৰণে, মানে বিনাইন চিষ্টটোৰ কাৰণে। কিন্তু মেলিগনেণ্ট যদি চিষ্ট হয়, মেলিগনেণ্ট চিষ্টটো সাধাৰণতে মই আগতে কোৱাৰ দিছে তাত চলিড আৰু চিষ্টিক দুটা পাৰ্ট একেলগে থাকে। তাৰমানে কিছুমান পাৰ্ট তাৰ দাঁত গোটা অংশ আৰু কিছুমান তাত ফ্লুইড থাকে। সেইবিলাক টিউমাৰ কিন্তু ছাস্পিচিয়াছ। যেতিয়া আমি আল্ট্ৰাচাউণ্ড কৰোঁ, আল্ট্ৰাচাউণ্ড কৰাৰ লগে লগে আল্ট্ৰাচাউণ্ডতো আমি কিছুমান আমাৰ পেৰামিটাৰ্ছ আছে তাৰ, যে এইটো মেলিগনেণ্ট চেল মানে কেঞ্চাৰ চিষ্ট নে নন কেঞ্চাৰ চিষ্ট, আমি তেওঁলোকে অলপমান এটা হিন্ট দিব পাৰে, আইডিয়া দিব পাৰে। আৰু তাৰপিছত আমি কিছুমান ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰোঁ, যে ব্লাড টেষ্ট কিছুমান কৰোঁ, CA125 বুলি এটা টেষ্ট আছে, যিটো টেষ্টৰ যোগেদি কিছুমান টিউমাৰ আমি সেইটো কেঞ্চাৰ হয় নে নহয় আমি অলপমান আইডিয়া পাব পাৰোঁ। আৰু শেষত কেতিয়াবা আমি বায়'প্চি পৰ্যন্ত যাব লগা হয়, পৰিডিউল বায়'প্চি বেডৰ কাৰণে বায়'প্চি কৰিব লগা হয়। কেতিয়াবা টিউমাৰটো যদি চিষ্টটো যদি কেঞ্চাৰ চিষ্ট হয়, লাহে লাহে পেটত আকৌ পানী জমা হ'বলৈ আৰম্ভ কৰে, সেইটো কওঁ আমি এচাইটিছ। এচাইটিছ মানে পেটত আননেচেচাৰী কিছুমান পানী জমা হয়। গতিকে পানী জমা হয়, পানীখিনি লৈ পেলাই আমি পৰীক্ষাৰ কাৰণে দিওঁ। গতিকে সেইখিনি ক্ষেত্ৰত কিন্তু অলপমান আমাৰ ইনভেষ্টিগেশ্যন সময় লাগে বা তাৰ কাৰণে কিছুমান অলপমান খৰচ পাতিৰ প্ৰয়োজন হয়। তাৰপিছত আমি জানো যে টিউমাৰটো মেলিগনেণ্ট টিউমাৰ। আৰু মেলিগনেণ্ট টিউমাৰ বা কেঞ্চাৰ টিউমাৰ আমি গম পোৱাৰ লগে লগে তাৰ ট্ৰিটমেণ্টটো অলপ বেলেগ ধৰণৰ হয়। চাৰ্জাৰী হয়, চাৰ্জাৰীটো অলপ ডাঙৰ হয়। আৰু কেতিয়াবা আমি অলপমান এক্সট্ৰা কিছুমান অংশ শৰীৰৰ পৰা যেনে অমেণ্টাম বা অভাৰীটোৰ লগতে ইউটেৰাছ সকলোখিনি আমি গুচাব লগা হয়। গতিকে সেইটো ডাক্তৰী কথা। কিন্তু চিষ্ট বুলি ক'লে এইখিনি অভাৰিয়ান চিষ্টটো আছিলে বহুত ডাঙৰ এটা বিশেষকৈ চেপ্টাৰ। তাৰ বাবে মানুহক জনাবলৈ কথাখিনি এইখিনিয়ে যে চিষ্ট বুলি ক'লে ভয় কৰিব নালাগে। তাৰে 70% চিষ্ট বিনাইন অৰ্থাৎ নন কেঞ্চাৰ, আৰু প্ৰায় 30% ক্ষেত্ৰত আমি সাৱধান হোৱাটো দৰকাৰ, কেঞ্চাৰ হ'ব পাৰে। বহু ধৰণৰ টিউমাৰবিলাক সাধাৰণতে জেনেটিক হয়, যেনে এটা ফেমিলি সাধাৰণতে 7-10% অফ দা চিষ্ট মানে যিটো টিউমাৰ, 7-10% মই কৈছোঁ এতিয়ালৈকে আমি জনাত, 7-10% প্ৰায় 10% টিউমাৰ, অকল টিউমাৰ মানে অকল অভাৰিয়ান চিষ্ট বুলিয়ে নহয়, অভাৰিয়ান কেঞ্চাৰ, অভাৰিয়ান ইউটেৰাইন কেঞ্চাৰ, ব্ৰেষ্ট কেঞ্চাৰ, এইটো কেঞ্চাৰ ফেমিলিত হয়। সেইটো এটা চিণ্ড্ৰম আছে, মানে সেইটো কয় লিঞ্চ চিণ্ড্ৰম, লিঞ্চ টু চিণ্ড্ৰম বা ফেমিলিয়েল কেঞ্চাৰ চিণ্ড্ৰম। কিছুমান কেঞ্চাৰ যদি বায়েকৰ হয়, আমাৰ বহুত ধৰণৰ এনেকুৱা ৰোগী আছে যাৰ তেওঁলোকৰ 3গৰাকী বায়েক ভনীয়েকে অভাৰিয়ান টিউমাৰ, তেওঁলোকৰ অভাৰিয়ান কেঞ্চাৰ হৈছে, মাকৰ হৈছে। এতিয়া মানে আমাৰ হৈছে কি, মেডিকেল চায়েন্সত আমাৰ নন কমিউনিকেবল ডিজিজবিলাক বাঢ়ি আহিছে। আগৰ দিনত আমি ব্যস্ত আছিলোঁ, ডাক্তৰসকল প্ৰায়ে কমিউনিকেবল ডিজিজবিলাক লৈ পেলাই, মই যে কৈছোঁ ইনফেকশ্যন, ডায়েৰিয়া, টাইফয়েড, মেলেৰিয়া, টিউবাৰক্লোছিছ, সেইবিলাক কিন্তু লাহে লাহে কমি পেলাই আমাৰ এতিয়া এনেধৰণৰ বেমাৰবিলাকৰ বেছি হৈছে যিবিলাক ফেমিলিয়েল, বংশগত, ইমিউনলজিকেল, জেনেটিক, এইবিলাক বেমাৰ আমাৰ মাজত বেছি হৈছে। গতিকে বংশগত বেমাৰ বহুত হয়, তাৰ ভিতৰত চিষ্টবিলাকৰ বহুতো বংশত আহে। এটা এগৰাকী মহিলাৰ যদি তেওঁ অভাৰিয়ান কেঞ্চাৰ হয়, তেতিয়া তেওঁৰ বায়েক বা ভনীয়েকৰ ইউটেৰাইন কেঞ্চাৰ হ'ব পাৰে, কোনোবাগৰাকীৰ ব্ৰেষ্টৰ কেঞ্চাৰ হ'ব পাৰে, কোনোবাগৰাকীৰ কলনিক কেঞ্চাৰ হ'ব পাৰে, কিছুমানৰ ষ্টমাক কেঞ্চাৰ হ'ব পাৰে। একেটা পৰিয়ালত, এইটো পৰিয়ালত মানে এটা জেনেটিক, যেনেকৈ ব্ৰেষ্টৰ কেঞ্চাৰ হ'ব পাৰে, PRC2 বুলি কিছুমান জেনেটিক ফেক্টৰ আছে,
সেইবিলাক খুব ডিটেইলছ মই ক'ব নোৱাৰিম এতিয়া, কিন্তু সেইবিলাকৰ কাৰণে জেনেটিক ফেক্টৰবিলাকৰ কাৰণে কিছুমান বেমাৰ যে পৰিয়ালত থাকে। এণ্ডস্কোপি আৰু লেপাৰস্কোপি, হিষ্ট্ৰস্কোপিবিলাক এণ্ডস্কোপি আমি কৰোঁ। কিন্তু লেপাৰস্কোপিৰ যোগেদি চিষ্টটো যদি বিনাইট চিষ্ট হয়, সৰু এটা চিম্পল চিষ্ট হয়, সেইটোতো হাৰ্ডলি ইটছ এ মেটাৰ অফ হাফ এন আৱাৰ জব। হাফ এন আৱাৰ এটা অপাৰেশ্যন আছে, আণ্ডাৰ এনাস্থেছিয়া কৰা হয়, আৰু আমি আজি অপাৰেশ্যন কৰি কালি পেচেণ্টবিলাকে চুটি কৰি দিব পাৰোঁ। আৰু চিষ্টটো গুচাওঁতে গোটেই অভাৰিটো আমি গুচাই নিদিওঁ। অভাৰিয়ান চিষ্ট অকল চিষ্টটোহে আমি গুচাম, অভাৰিটো এজ ইট ইজ আমি তেনেকৈ ৰাখি থৈ দিব পাৰোঁ। অৱশ্যে কিছুমান ক্ষেত্ৰত অকণ ডেমেজ হোৱাটো স্বাভাৱিক, গতিকে অভাৰিয়ান চিষ্ট হোৱাৰ লগে লগে যে গোটেই অভাৰিটো গুচাই দিম তেনেকুৱা নহয়। আৰু এটা চিষ্টৰ কথা মই এইখিনি সময়তে ক'ব পাহৰিলোঁ, এইটো হৈছে এণ্ডোমেট্ৰিয়াটিক চিষ্ট, সেইটো এটা বেলেগ বস্তু। মাইকী মানুহবিলাকৰ এণ্ডোমেট্ৰিয়াছিছ বুলি এটা অসুখ হয়। এণ্ডোমেট্ৰিয়াছিছ ইজ এ ডিজিজ যাৰ কাৰণে অভাৰিত মানে প্ৰত্যেকবাৰ মেছ হোৱাৰ সময়ত মেনষ্ট্ৰুৱেল ব্লাডটো অভাৰিত জমা হয়, জমা হৈ পেলাই অভাৰীৰ ভিতৰতে ব্লাডৰ ব্লাড জমা হৈ পেলাই অভাৰিয়ান চিষ্টৰ নিচিনা হৈ যায়, সেইটো এটা অভাৰিয়ান চিষ্ট। কিন্তু ডেট ইজ নট বেচিকেলি প্ৰাইমেৰিলি অভাৰিয়ান চিষ্ট, মানে অভাৰী বা হোৱা চিষ্ট নহয়, কিন্তু এণ্ডোমেট্ৰিয়াছিছ ডিজিজটোৰ কাৰণে অভাৰীৰ ভিতৰত ব্লাড জমা হৈ হোৱা এটা চিষ্ট। গতিকে তেনেকুৱা বহুত চিষ্ট আছে যিটো কয় এণ্ডোমেট্ৰিয়মা, বা মানুহে আমি সাধাৰণতে কওঁ চকলেট চিষ্ট। নিশ্চয় শব্দটো বহুতে শুনিছে, চকলেট চিষ্ট খুব কমন ৱৰ্ড। চকলেট চিষ্ট হয় যিয়ে নহওক, মানুহগৰাকীৰ বয়সটোৰ ওপৰত ডিপেণ্ড কৰে। সৰু ছোৱালী এজনী আমি ডেফিনেটলি ইউ আৰ নট গোয়িং টু গ' ফৰ ৰেডিকেল চাৰ্জাৰী, ডাঙৰ অপাৰেশ্যন নকৰোঁ আমি, খালি কেৱল চিষ্টটো গুচাওঁ, অভাৰীটো এজ ইজ আমি ৰাখি থাকিবলৈ যত্ন কৰোঁ। ইট ডিপেণ্ডছ অন দ্য চাৰ্জনছ এক্সপাৰ্টাইজ, যিজন কিমান চাৰ্জন এক্সপাৰ্ট হয় তাৰ ওপৰত ডিপেণ্ড কৰি তেওঁ ডেমেজ নকৰাকৈ চিষ্টটো গুচাব পাৰে। আৰু যদি চাৰ্জন এক্সপাৰ্ট নহয় তেতিয়া হয়তো অভাৰী ডেমেজ হ'ব পাৰে, যিটো ফাৰ্ডাৰ ফিউচাৰ ফাৰ্টিলিটি এটা এফেক্ট কৰিব পাৰে, মানে প্ৰেগনেঞ্চি হোৱাত সুবিধা পাৰে। গতিকে এটা লেপাৰস্কোপিক চাৰ্জাৰী কৰিব পাৰে। আৰু যদি কিবা কাৰণে কমপ্লিকেটেড অভাৰিয়ান টিউমাৰ হয় সেই ক্ষেত্ৰত কিন্তু লেপাৰস্কোপি নহয়, কেতিয়াবা অপেন চাৰ্জাৰী কৰিব লগা হয়। আৰু য'ত লেপাৰস্কোপিৰ ফেচিলিটি নাই, য'ত সুবিধামূলক এণ্ডস্কোপিৰ সুবিধা নাই, তেতিয়া কিন্তু আমি অপেন চাৰ্জাৰী কৰিব লাগে। অপেন চাৰ্জাৰী কৰিলেও খুব এতিয়া পেটটো ডাঙৰকৈ কাটিব লাগে তেনেকুৱা কথা নহয়, যিমানখিনি দৰকাৰ খুব মিনিমাম এটা অপাৰেশ্যন কৰি মানে কাটি লৈ পেলাই পেটৰ ভিতৰৰ পৰা চিষ্টৰ চিষ্টখিনি বাহিৰ কৰি পেলাই আকৌ ঠিকে থাকে ৰখা হয়। গতিকে এইটো এনাচিচিয়াৰী কৰা হয়। গতিকে চিষ্টটো গুচাবৰ কাৰণে দুটা প্ৰচিডিউৰ আছে, এটা লেপাৰস্কোপি, এটা হৈছে অপেন চাৰ্জাৰী। আৰু তাৰ কোনো পেইন নহয়, তোমাৰ যিটো দ্বিতীয় প্ৰশ্ন আছে, পেইনৰ কথা নহয়, কাৰণ সকলো ধৰণৰ অপাৰেশ্যন আজিকালি ভাল এনাচিচিয়া আছে, এনাচিচিয়াত কৰা হয়। আৰু তাৰ হস্পিটেল ষ্টে, হস্পিটেল ষ্টেটো খুব বেছি ডাঙৰ নহয়। যদিহে মেলিগনেণ্ট অভাৰেণ্ট টিউমাৰ নহয়, কেঞ্চাৰ টিউমাৰ নহয়, হস্পিটেল ষ্টেটো লেপাৰস্কোপিৰ কাৰণে হাৰ্ডলি ওৱান নাইট, আৰু অপেন চাৰ্জাৰীৰ কাৰণে হাৰ্ডলি টু অৰ থ্ৰী ডেইজ। চিষ্টৰ ফাৰ্টিলিটি বৰ্ড এইটো কাৰণে থাকে, যদি চিষ্টটো বিনাইন চিষ্ট হয় তেতিয়াহ'লে কোনো ফাৰ্টিলিটি অভাৱ নকৰে। কিন্তু চিষ্ট এণ্ডোমেট্ৰিয়াছিছ যদি চিষ্ট হয়, এণ্ডোমেট্ৰিয়াছিছ ইজ এ ডিজিজ উইচ এফেক্ট দ্য ফাৰ্টিলিটি, সেই ক্ষেত্ৰত কিন্তু আমি খুব কেয়াৰফুলি প্লেন কৰি চাৰ্জাৰী কৰিব লগা হয়, প্লেন কৰি ট্ৰিটমেণ্ট কৰিব লগা হয়, কোনটো দৰৱ কেতিয়া দিম ডাক্তৰে প্লেন কৰি পেলাই এক্সপাৰ্টে প্লেন কৰিব, তেওঁলোকে প্লেন কৰি পেলাই দৰৱখিনি দিয়া হয়। গতিকে ফাৰ্টিলিটিৰ ওপৰত এফেক্ট বিভিন্ন ধৰণে হ'ব পাৰে। যদি অভাৰিয়ান চিষ্টটোৱে কিবা কাৰণে টিউবটো হেঁচা মাৰি ধৰি আছে, ফেলোপিয়ান টিউব, যাৰ ফেলোপিয়ান টিউবটোৰ থ্ৰুৱেদিটো তোমাৰ সেইফালে যিটো অভাৱটো আহি পেলাই ইউটাৰাছলৈ আহে, কিবা কাৰণে যদি অভাৰিয়ান চিষ্টটোৱে সেই ফেলোপিয়ান টিউবটোৰ ফাংচনটো ডেমেজ কৰিছে, আৰু কেতিয়াবা অভাৰিয়ান চিষ্টটো ইমানেই ডাঙৰ হৈছে বা ইমানেই অভাৰিটো ডেমেজ কৰিছে, তাত ফলিকলবিলাক গ্ৰ' কৰিব পৰা নাই, সেইবিলাক ক্ষেত্ৰত কিন্তু ফাৰ্টিলিটি এফেক্ট কৰে। চিষ্টটো যদি কিবা কাৰণে পাক খাই ঘূৰি যায়, ঘূৰি পেলাই চিষ্টটো সম্পূৰ্ণৰূপে অভাৰিটো নষ্ট হৈ যাব পাৰে, গেংগ্ৰিন হৈ যাব পাৰে, তাত ব্লাড চাৰ্কুলেশ্যনটো কমি একেবাৰে নষ্ট হৈ যাব পাৰে, সেইবিলাক ক্ষেত্ৰতো ফাৰ্টিলিটি এফেক্ট কৰে। গতিকে যিমান পাৰে সোনকালে ডায়েগনচিছ কৰি ইভেন গেংগ্ৰিন হোৱা অভাৰীটো আমি গুচাই পেলাব নালাগে, সেইটো আমি অপাৰেশ্যন কৰাৰ পিছত চিষ্টটো গুচাই পেলাই অভাৰীটো এজ ইজ ৰাখি থাকিব লাগে। দুই মাহ তিনি মাহৰ পিছত যদি আমি আল্ট্ৰাচাউণ্ড কৰোঁ, তেতিয়া আমি দেখা যায় যে ফাৰ্টিলিটি আকৌ ভালকৈ আগতে অভাৰিয়ান ফাংচনটো ঘূৰি আহিছে। গতিকে বিভিন্ন ধৰণে অভাৰিয়ান চিষ্টে ফাৰ্টিলিটিৰ ওপৰত এফেক্ট কৰিব পাৰে, কিন্তু মেনেজমেণ্টৰ ওপৰত ডিপেণ্ড কৰে খুব ভালকৈ কেনেকৈ ধৰণে মেনেজ কৰিছে, আৰু এক্সপাৰ্টাইজৰ ওপৰত ডিপেণ্ড কৰে, আৰু ভাল প্লেনিং, ট্ৰিটমেণ্টৰ প্লেনিঙৰ ওপৰত ডিপেণ্ড কৰে। য'ত ভেজাইনেল এক্সামিনেশ্যন কৰাৰ প্ৰব্লেম নাই, তাত আমি আল্ট্ৰাচাউণ্ড ভেজাইনেদি কৰা হয়। যিটো ভেজাইনেলদি আল্ট্ৰাচাউণ্ড কৰিলে খুব সহজে সৰু সৰু বস্তু পৰ্যন্ত ধৰা পৰা পাৰে, সেইবিলাক কথা। আৰু বিশেষকৈ মানুহ সজাগ হ'ব লাগে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি, আৰু কিছুমান স্ক্ৰিনিং টেষ্ট আছে, সেই স্ক্ৰিনিং টেষ্টবিলাকৰ বিষয়ে জনা দৰকাৰ। মই ৰিপিট কৰিবৰ কাৰণে আকৌ কৈছোঁ যে ব্ৰেষ্টৰ কাৰণে এখন আল্ট্ৰাচাউণ্ড বা মেমোগ্ৰাম, মানুহৰ থাইৰয়ডটো চাব লাগে, মানুহৰ চুগাৰটো চাব লাগে। সেইবিলাক মোৰ দায়িত্ব নহয় এজ এ গাইনেকোলজিষ্ট, কিন্তু এজ এ হ'ল এজ এ ফিজিচিয়ান, পেটৰ আল্ট্ৰাচাউণ্ড এটা কৰিব লাগে। পেটৰ আল্ট্ৰাচাউণ্ড কৰি গল ব্লাডাৰ, ইউটেৰাছ, অভাৰী, কিডনি সকলো ভালকৈ চাই থাকিব লাগে। আৰু কিছুমান স্ক্ৰিনিং টেষ্ট আছে, পেপ স্মিয়াৰ বুলি কয়, পেপেনিকুলাৰ স্টেইন, সেইটো দি চাৰ্ভাইকেল কেঞ্চাৰ স্ক্ৰিন কৰিব পাৰি।
বহুত ধৰণৰ স্ক্ৰিনিং টেষ্ট আছে, খুব বেছি দামীও নহয়, কিন্তু অলপ সময় খৰচ কৰি অলপ ডাক্তৰৰ ওচৰলৈ গৈ হেলা লগাই। আমাৰ বিশেষকৈ কথা হৈছে কি জানা নাযায়, শ্ৰী আমাৰ মানুহবিলাক মানে তেওঁলোকে বেমাৰটো নোহোৱা পৰ্যন্ত ডাক্তৰৰ ওচৰলৈ যাবলৈ হয়তো প্ৰথম কথা হ'ল পইচা পাতিৰো অসুবিধা হয় ডাঙৰ মানুহৰ, আৰু দ্বিতীয়তে এটা সংকোচ থাকে, আৰু তৃতীয়তে তেওঁলোকৰ ফেমিলি মেম্বাৰবিলাক খুব এটা কনচাৰ্ণ নহয়। বিশেষকৈ যদি মহিলাগৰাকী কিবা হৈছে তেওঁ হাজবেণ্ড, আমি আচৰিত পাওঁ যে ষ্টেজ থ্ৰী ষ্টেজ ফ'ৰ এটা বেমাৰ লৈ পেলাই যেতিয়া মহিলাগৰাকী আমাৰ ওচৰলৈ আহে, তেওঁ হাজবেণ্ডে যোৱা ছমাহ এবছৰ কি কৰিছিলে কিমান নজনাকে, তেওঁ কেনেকে হাজবেণ্ড হৈ থাকিলে, বা ল'ৰা ছোৱালীয়েতো কি মাকৰ কেয়াৰ ল'লে, গতিকে সেইবিলাক ক্ষেত্ৰত আচলতে গোটেই ঘৰখনৰ দায়িত্ব, অকল মানুহগৰাকীৰ দায়িত্ব নহয়। যিহেতু মহিলাগৰাকীক আমি সকলো ফালৰ পৰা মা, আমাৰ মাহঁতক বা আমাৰ তেওঁলোকৰ ওপৰতে আমাৰ সকলো তেওঁ খোৱা বোৱা ঘৰ পৰিয়ালটো চলা তেওঁৰ ওপৰত ডিপেণ্ড কৰোঁ, তেওঁৰ দায়িত্ব লোৱাটো আমাৰ সকলোৰে দায়িত্ব।